হয় হয় মই জানাম যে অসম সম্মিলনৰ আজি এয়া দ্বিতীয় দিন 36তম অসম সম্মিলন আমেরিকার আৰু এই মুহূৰ্তত হোটেলৰ ভিতৰত মই আছো আৰু মই জানাম যে যথেষ্ট সফলতাৰে ইতিমধ্যে অসম সম্মিলন আৰম্ভ হৈছে কালিৰ পৰা আৰম্ভ হৈছে আৰু আজি দ্বিতীয় দিন যথেষ্ট অনুষ্ঠান অনুষ্ঠিত হৈছে আৰু এই মুহূৰ্তত মই এবাৰ হোটেলৰ ভিতৰ ভাগত কেমেৰা পাৰ্সন এলবার্ট বেণ্ডুই আপোনালোকক দেখুৱাইছে ভিতৰ ভাগে হৰাইৰ পিছত সমগ্র হোটেলৰ পৰিবেশ আপোনালোকে দেখিছে আৰু ইয়াতেই এই অসম সম্মিলন অনুষ্ঠিত হৈছে অসম সম্মিলনৰ বিভিন্ন উদ্যোক্তা আমাৰ লগত আছে আমি অলপ জানিব বিচাৰিম তেওঁলোকৰ মনৰ কথা যে কেনেধৰণে এই সম্মিলন আগবাঢ়ি গৈছে অকণমান জানিব বিচাৰিম সম্মিলন কেনেধৰণে আগবাঢ়িছে আজি কি কি হ'ল এতিয়ালৈকে আমাৰ খুব ভালদৰে আগবাঢ়িছে গোটেই প্ৰগ্ৰামখিনি সুন্দৰকৈ চলি আছে তাৰোপৰি আজি আমাৰ মেইন ফাংচনটো ক'ব লাগিব আজিৰ পৰা আৰম্ভ হৈছে কালি আছিলে আমাৰ ইনফৰ্মেল তাৰমানে কোনো ধৰণৰ হেৰি নাছিলে মানে ধৰক যেনেকৈ ৰুটিন হিচাপত হয় সেনেকুৱা হোৱা নাছিলে আজি পুৱাৰ ভাগত কি কি হ'ল আজি হ'ল আপোনাৰ আমাৰ যিটো সৰু ল'ৰা ছোৱালীৰ যিটো প্ৰগ্ৰাম তাৰমানে যিটো কালচাৰেল প্ৰগ্ৰাম সেইটো হৈ গ'ল ভালকৈ এতিয়া হ'ব ধৰক ফাৰ্ষ্ট আৰম্ভ হ'ব আমাক কোৰাছ দিবলৈ মেইন যিটো কোৰাছ তাৰপিছত হ'ব আমাৰ যি মুখ্য অতিথি আছে তেওঁৰ ভাষণ থাকিব তাৰপিছত হ'ব লগতে আমাৰ যি বাকীখিনি যি মানুহ আহিছে তেওঁলোকৰ কাৰণে আমাৰ মুখ্য যি আমাৰ ছিংগাৰ অসমৰ পৰা আহিছে শ্ৰীমন্ত শেখৰ তেওঁ আমাৰ ইয়াত পৰিৱেশন কৰিব কেনেকুৱা লাগিছে ইয়াত আজি সমগ্ৰ এনেকৈ মানুহ গোট খাইছে আৰু অনুষ্ঠান আগবাঢ়ি গৈছে কেনেকুৱা নিজৰ লাগিছে ভাল লাগিছে জানে ইমান মানুহ লগ পাইছোঁ পুৰণা বন্ধুবোৰ স্কুলৰ কলেজৰ খুব ভাল লাগিছে আৰু বাচ্চাবোৰ ইমান টেলেণ্টেড কি কওঁ আপোনাক গোটেই মানে অসমীয়াত গান গাইছে অসমীয়া গানত নাচিছে বা হিন্দীও গাইছে কিন্তু মানে খুব হেৰি প্ৰতিভাশালী বাচ্চা এনেকুৱা কনভেনশ্যন আমাৰ আমেৰিকাত যিসকল আপোনালোকৰ বন্ধু আছে তেওঁলোকে কি কয় এইবিলাক দেখি তেওঁলোকে ভাবে যে আমাৰ অসমীয়া মানুহবোৰৰ লগত ইমান মানে ইউনিটি এটা আছে আমি ইমান ধুনীয়াকৈ কনভেনশ্যন পাতোঁ এনেকুৱা কোনো মানে আজি বেলেগ এটা কমিউনিটি এনেকুৱা হোৱা নাই কনভেনশ্যন চ' মানে সিহঁতে মানে খুব ভাল পাইছে এনেকৈ আৰু বহুত মিলা প্ৰীতি আমাৰ আমি এতিয়াও কালচাৰটো মেইনটেইন কৰোঁ এতিয়াও আমি মেখেলা চাদৰ মানে এইবোৰ পিন্ধি মেলি ভাল লাগিছে আৰু মই শুনিছোঁ যে ইয়াত আমেৰিকাৰ ছোৱালীয়ে বিহু পৰ্যন্ত নাচিবলৈ সক্ষম হয় যিটো আপোনালোকৰ চেষ্টা হয় নেকি কথাটো ডেফিনেটলি হয় আপুনি দেখিছে আমাৰ কনভেনশ্যনত চবেই ধুনীয়াকৈ বিহু চিহু নাচি একদম ইমান ফূৰ্তি কৰি আছে ইমানবোৰ প্ৰগ্ৰেম কৰি আছে নিজ চকুৰেই দেখিছে আমেৰিকাৰ এইসকল অসমীয়া আপুনি কথা কৈ থাকোঁতে অসমৰ মানুহে দেখি আছে পোনপটীয়া এটা সম্প্ৰচাৰ প্ৰথমবাৰৰ বাবে নিউজ লাইভ আহিছে আৰু আমি খুব আনন্দৰে সকলোৱে কথা পাতিছোঁ এইটো এটা বেলেগ আনন্দ হয় এইটো বেলেগ আনন্দ সেইকাৰণে যে এইটো লাইভ এতিয়া চাই আছে মিচিগনৰ আমাৰ প্ৰগ্ৰাম মা দেউতাই চাই আছে ৰিলেটিভছে চাই আছে তাত বন্ধু বান্ধৱে চাই আছে আই এম শ্বিয়'ৰ দে উইল এনজয় দিছ সকলোৰে সেইধৰণে আনন্দ আৰু পৰিৱেশ মই আকৌ এবাৰ দেখুৱাইছোঁ কেমেৰা পাৰ্চন এলবার্ট বেণ্ডুই আপোনালোকক পৰিৱেশ দেখুৱাইছে হোটেল মেৰিয়টছৰ আৰু ইয়াতেই কালিৰ পৰা অনুষ্ঠিত হৈছে এই অসম অধিৱেশন আজি দ্বিতীয় দিনাৰ অধিৱেশন আৰু দ্বিতীয় দিনা ৰাতিপুৱাৰ ভাগত অসম সাহিত্য সভাৰ এক বিশেষ আলোচনাও তাতোকৈ আকৰ্ষণীয় কথা মই কম অসমৰ ৰাইজক এই পোনপটীয়া সম্প্ৰচাৰত এওঁলোকৰ পোচাক পাতিয়ে যিধৰণে পোচাক পাতি পিন্ধি আহিছে এনে লাগে যেন আমি আমেৰিকাত থকা নাই আমি নিজৰ নিজৰ ঠাইত আছোঁ আটাইৰে যথেষ্ট আনন্দ যথেষ্ট ফূৰ্তি কি কয় আপুনি নিজে হয় নিশ্চয় আমি এই কনভেনশ্যনৰ কাৰণে বহুত শ্বপিং কৰিলোঁ ৰেডি হৈছোঁ ধুনীয়াকৈ এনেই বিহুৰ সময়তো আমি নতুন মুগা কাপোৰ বা পাটৰ কাপোৰ লৈ থওঁ কনভেনশ্যনৰ কাৰণে আৰু আমি যোগাৰ কৰিছোঁ এইবোৰ চব কিনি থৈছোঁ অসমীয়া গহনা কিনি থ'লোঁ বিহুৰ কাৰণে প্ৰথমবাৰৰ বাবে নিউজ লাইভ আমেৰিকালৈ দৌৰি আহিছে এইটো প্ৰথম আজি উদাহৰণ যে এটা চেনেল অসমৰ চেনেল সম্পূৰ্ণ অসমীয়া চেনেল এটা আমেৰিকালৈ দৌৰি আহিছে এনেকৈ লগো দেখি নিজৰ কেনেকুৱা লাগিছে খুব ভাল লাগিছে মানে কেতিয়াও হোৱা নাই অসম কনভেনশ্যন মানে বহুত বছৰৰ পৰা ইয়াত হৈ আছে কিন্তু মানে ইমান ভাল কভাৰেজ পাইছে এইবাৰ সেইটো খুব ভাল লাগিছে কি নিউজ লাইভৰ পৰা পঠিয়াইছে আপোনালোকক আমাৰ খুব ভাল লাগিছে নিউজ লাইভ পোন প্ৰথমবাৰৰ বাবে ইয়ালৈ আহিছে আৰু মনৰ খবৰ এওঁলোকৰ বুটলিছে অসমৰ প্ৰতিজন আত্মীয় কুটুম্বই এইসকলৰ মুখায়ব দেখিবলৈ সক্ষম হৈছে কাৰোবাৰ নাতি ইয়াত আছে কাৰোবাৰ ছোৱালী ইয়াত আছে কাৰোবাৰ ইয়াত ল'ৰা আছে সকলোকে নিউজ লাইভৰ জৰিয়তে তেওঁলোকে দেখিবলৈ সক্ষম হৈছে সেইটো এটা আনন্দৰ খবৰ নহয় জানো হয় বিৰাট ভাল লাগিছে আৰু মানে আটাইতকৈ ভাল লাগিছে কি আপোনালোকো ইয়াত আহিছে এবাৰ মানে প্ৰথমবাৰ এনেকুৱা হৈছে মানে যোনটো আপুনি কৈ আছিলে কি অসমৰ মানে এটা চেনেল মানে ইয়াতে প্ৰথম এনেকৈ আহিছে খুব মানে বিৰাট ভাল লাগিছে আমাৰ অসম সম্মিলনৰ 36তম অধিৱেশনৰ আজি দ্বিতীয় দিন কাইলৈ তৃতীয় দিন যথেষ্ট গুৰুত্বপূৰ্ণ অনুষ্ঠান আছে আৰু সেই অনুষ্ঠানসমূহ আমি অসমৰ ৰাইজক এইধৰণে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই যাবলৈ চেষ্টা কৰিম